আসসালামু আলাইকুম বন্ধুসকল জেকে কম্পিউটাৰ সাৰ্ভিসেছ চেনেলৰ পৰা মই মোহাম্মদ জমিউল খান আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। আজি মই আপোনালোকক মৰফো ডিভাইস কোনো ধৰণৰ এৰৰ নোহোৱাকৈ কেনেকৈ ইনষ্টল কৰিব লাগে সেইটো মই স্টেপ বাই স্টেপ দেখুৱাম। আজিৰ ভিডিঅ'টো সকলোৰ কাৰণে বিশেষকৈ আমাৰ যিবিলাক CSC বিয়ালি বন্ধুসকল আছে আৰু যিবিলাক CSP চলায় তেওঁলোকৰ কাৰণে, কাৰণ আমাৰ বিয়ালিবিলাকে গ্ৰুপত মেছেজ দি থাকে যে মোৰ মৰফো ডিভাইসটো ইনষ্টল কৰিব পৰা নাই, নাইবা এৰৰ আহি আছে, নাইবা ইনষ্টল কৰিছোঁ কাম কৰা নাই। আশা কৰোঁ এই ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ ফ'ল' কৰিলে মই 100% নিশ্চিত আপুনি কোনো ধৰণৰ এৰৰ নোহোৱাকৈ মৰফো ডিভাইস ইনষ্টল কৰিব পাৰিব। আৰু ক'ব বিচাৰোঁ মই ইউটিউব চেনেলত একেবাৰেই নতুন, আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অলত ক্লিক কৰিব, যাতে মই আপলোড কৰা প্ৰত্যেকটো ভিডিঅ'ৰ নটিফিকেশ্যনটো আপোনালোকে প্ৰথমে পাই যায়। ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। সো বন্ধুসকল, এতিয়া আমি সফটওয়্যাৰ কেইটা ডাউনলোড কৰিম। ডাউনলোড কৰাৰ কাৰণে আমি এটা ব্ৰাউজাৰ খুলিলোঁ, গুগল ক্ৰোম ব্ৰাউজাৰ। আমি গুগলত গৈছোঁ। প্ৰথমতে আমি নেট ফ্ৰেমৱৰ্কটো ডাউনলোড কৰিম। নেট ফ্ৰেমৱৰ্ক 4.7.2 অফলাইন ইনষ্টলাৰ। আৰু যদি কম্পিউটাৰটো যদি 32 বিটৰ হয় তেনেহ'লে 4.7টো ডাউনলোড কৰিলে হ'ল। 4.7.2 64 বিটত মানে হয়তো নহ'ব পাৰে, যেহেতু মোৰ কম্পিউটাৰটো 64 বিট, সেইকাৰণে আমি নেট ফ্ৰেমৱৰ্ক 4.7.2 আমি ডাউনলোড কৰিম অফলাইন ইনষ্টলাৰ। আমি প্ৰথম লিংকটোত ক্লিক কৰিম। তাৰপিছত লিংকটো খুলিছে, তাৰপিছত আমি তলত যাম। তলত এইটো লিংক আছে, মানে ডাউনলোড দ্য মাইক্ৰ'ছফ্ট.নেট ফ্ৰেমৱৰ্ক 4.7.2 অফলাইন ইনষ্টলাৰ পেকেজ নাও। আমি এইটোত ক্লিক কৰিম। এইটোত ক্লিক কৰাৰ পিছত ডাউনলোড হৈ আছে। ডাউনলোড হৈ গ'ল। আমি এইটো য'ত কপি হৈছে, ডাউনলোড হৈছে, তাৰ পৰা আমি উলিয়াই ল'ম। উলিয়াই আমি এটা ফোল্ডাৰত ৰাখিম। নেট ফ্ৰেমৱৰ্ক প্ৰগ্ৰামছ ফাইল, এইটো আমি এটা ফোল্ডাৰ বনাই লৈছোঁ। মৰফো সফট, এইটো কপি হ'ল। আমি এতিয়া সেকেন্ড সফটওয়্যাৰটো ডাউনলোড কৰিম। এতিয়া আমি মৰফো যেটো আৰডি সফটওয়্যাৰ সেইটো আমি ডাউনলোড কৰিম। তাৰ কাৰণে আমি মৰফো আৰডি সাৰ্ভিসত যাম। আৰডি সাৰ্ভিস তাৰপিছত যাই আমি এইটো সেকেন্ড লিংকত মানে ক্লিক কৰিম, যেহেতু এতে লিখা আছে rdserviceonline.com। আমি সদায় এইটো সাইটৰ পৰাই ডাউনলোড কৰিম। বাকি যিবিলাক সাইট আছে এই সাইটত মানে ডাউনলোড কৰিলে কিছুমানে কাম নকৰে, কিছুমানে কৰে, কিছুমানে নকৰে, ম্যাক্সিমাম কাম নকৰে, আৰু কিছুমানতে ভাইৰাসও থাকে। যাৰ কাৰণে আমি এইটো সদায় এইটো সাৰ্ভিসৰ পৰা, এইটো মানে ওয়েবসাইটৰ পৰা আমি ডাউনলোড কৰিম। ঠিক আছে। RD সাৰ্ভিস অনলাইন ৰেজিষ্টাৰ আইডিএময়া মৰফো ফিংগাৰপ্ৰিন্ট, এইটোত ক্লিক কৰিলোঁ। এতিয়া আমাৰ সাইটটো খুলি গৈছে। এইটো ডাউনলোড সাইট আছে। এন্ড্ৰইডৰ কাৰণে যদি স্মাৰ্টফোনত যদি সফটওয়্যাৰ লাগে তেনেহ'লে এইটো এন্ড্ৰইডটো ডাউনলোড কৰিলে হ'ল, আৰু যদি উইন্ডোজৰ কাৰণে পিচিৰ কাৰণে লাগে তেতিয়াহ'লে উইন্ডোজ। আমি যেহেতু আমাৰ পিচি, আমি উইন্ডোজটো কৰিম। উইন্ডোজটো ডাউনলোড কৰিলোঁ, হৈ আছে। ডাউনলোড হৈ গৈছে। আমি তাৰ পৰা উলিয়াই ল'ম। উলিয়াইলে সেই যেটো ফোল্ডাৰ আমি বনাইছোঁ তাতে ৰাখিম। আমি কাট কৰি লৈছোঁ। এতিয়া আমি মৰফো USB ড্ৰাইভাৰটো আমি ডাউনলোড কৰিম।
এইটোৰ কাৰণে আমি এটা লিংক লৈছো লিংকৰ পৰা আমি ডাউনলোড কৰিম যেহেতু মানে বাকি সাইডত মানে পোৱা যায় মানে অলপ বিচাৰিব লাগে আৰু হেইবিলাক কাম নকৰিবও পাৰে যাৰ কাৰণে আমি এটা লিংক লৈছো এই লিংকৰ পৰা ডাউনলোড কৰিম অলপ সহজ হ'ব কপি কৰিলো এটা আমি পেস্ট কৰিম ইউআরএলত পেস্ট কৰিম পেস্ট কৰাৰ পিছত এটো সাইটটো খুলিছে এসব ডাউনলোডত ক্লিক কৰিলো আমি ডাউনলোড আহি গৈছে স্টার্ট ডাউনলোড হৈ গৈছে সগে আমি এর পৰা উলিয়াই লম ডাউনলোড হৈ গৈছে এটি কাট কৰি কাট হয়তো হোৱা নাই আকৌ তো বন্ধুসকল আমাৰ সফটওয়্যাৰ কেটা ডাউনলোড হৈ গল এতিয়া আমি ইনষ্টলেশন কৰিম তাৰ আগতে এটা কথা মন কৰিব সদায় যে আমি যেতিয়া ইনষ্টল কৰিম সফটওয়্যাৰ কেটা ইনষ্টল কৰিম তেতিয়া আমাৰ সি ড্ৰাইভ সদায় ক্লিন থাকিব লাগিব মানে ৰিসাইকেলৰ বিনত কোনো ফাইল নাথাকিব লাগিব ৰিসাইকেলৰ পৰা আমি ফাইল কেটা এমটি কৰিলো তাৰ পিছত সি ড্ৰাইভ আমি ক্লিন আপ কৰিম সি ড্ৰাইভত যাই প্ৰপাৰ্টিজ ডিস্ক ক্লিন আপ এইখিনি আমি কৰিব লাগে হয়তো এইখিনি নকৰিলে হয়তো ম্যাক্সিমাম টাইমত নহবও পাৰে হৈছে এতে যদি গোটেইকেইটা টিক মার্ক দিয়া থাকে তেনেহলে তো কোনো অসুবিধা নাই আর যদি দিয়া না থাকে তেনেহলে আমি টিক মার্ক দিলাম যেহেতু মোর দিয়া আছে আমি বাস ওকে করিম ওকে করার পিছত ডিলিট ফাইলস হৈ গল এতিয়া আমি পুনৰ ব্রাউজার নিউ ব্রাউজার খুলিম খোলার পিছত নহয় এতিয়া আমি যেটো ফোল্ডাৰত আমি সফটওয়্যাৰ কেটা ৰাখিছো হেতু ফোল্ডাৰত যাম এই প্ৰথমতে আমি নেট ফ্ৰেমৱৰ্ক টু ইনষ্টল কৰিম আৰু এটা কথা মন কৰিবলগীয়া যে কোনোবাৰ ইমেজ ফাইল ৰিডাৰ মানে যেনেকুৱা উইনৰাৰ থাকে উইনজিপ থাকে কিছুমানৰ 7 জিপ থাকে এইবিলাক আমি ডাউনলোড কৰি ইনষ্টল কৰি লম এটো হয়তো সকলোৱে আমি গমে পাও যদি কাৰোবাৰ উইনৰাৰ যদি ইনষ্টল কৰা না থাকে তেনহলে আমি উইনৰাৰটো ইনষ্টল কৰি লম ঠিক আছে তো এতিয়া আমি প্ৰথমতে নেট ফ্ৰেমৱৰ্কটো ইনষ্টল কৰিম নেট ফ্ৰেমৱৰ্ক অলপ টাইম লাগিব এতিয়া আমি I have read the accept the license terms এটোতে আমি টিক মার্ক দিম ইনষ্টল কৰিম ইনষ্টল হৈ আছে অলপ সময় লাগিব পাৰে তাৰ কাৰণে আমি ওয়েট কৰিছো
নেট ফ্ৰেমৱৰ্ক ইনষ্টল হৈ গ'ল এতিয়া আমি ফিনিশ কৰিম তাৰ পিছত এতিয়া আমি মৰফো USB সফটওয়্যাৰটো আমি ইনষ্টল কৰিম তাৰ আগতে আমি এটো ইমেজ ফাইলত আছে আমি এক্সট্ৰাক্ট কৰি লম এক্সট্ৰাক্ট হিয়াৰ এক্সট্ৰাক্ট হৈ গৈছে এটো আমি একেলগে এক্সট্ৰাক্ট কৰি লৈছো মৰফো যেটো মেইন সফটওয়্যাৰ আছে RD সার্ভিস সফটওয়্যার এটো আমি এক্সট্ৰাক্ট কৰি লৈছো এটো হৈ গ'ল এতিয়া আমি মৰফো USB ড্ৰাইভাৰটো ইনষ্টল কৰিম যেহেতু মোৰ কম্পিউটাৰটো 64 বিট মই 64 বিটৰ ইনষ্টল কৰিলো আৰু যিবিলাকৰ 32 বিট আছে সেইবিলাকে x86 ইনষ্টল কৰি হলা মানে 32 বিট আমি 64 বিট লৈছো সেটআপ ডাবল ক্লিক next install finish আমি ব্যাক হয়ে আহিছো এতিয়া আমি মরফো RD সার্ভিসটো ইনস্টল কৰিম অলপ সময় লাগি আছে এতিয়া আমাৰ কম্পিউটাৰটো ৰিস্টাৰ্ট কৰিব খুজিছে মই এতিয়া কম্পিউটাৰটো ৰিস্টাৰ্ট কৰি দিম যেহেতু ৰিস্টাৰ্ট খুজি আছে তেনেহলে আমি ৰিস্টাৰ্ট কৰি দিও তো আমাৰ ৰিস্টাৰ্ট হৈ গল এতিয়া আমি মৰফো ডিভাইসটো কানেক্ট কৰিম installing device driver software মানে কানেক্ট হৈ আছে আমি ইয়াতে ক্লিক কৰিম কোনাত ক্লিক কৰি এটোত ক্লিক কৰিম এই সার্চিং উইন্ডোজ আপডেট এটো মানে উইন্ডোজৰ পৰা ড্ৰাইভাৰটো লৈ লব আমি যেটো সফটওয়্যাৰ আমি ইনষ্টল কৰিছো এইটো মানে উইন্ডোজৰ পৰা মানে হার্ডওয়্যাৰ লৈ আছে ইনস্টলিং ডিভাইস ড্ৰাইভাৰ সফটওয়্যাৰ আমি অলপ ওয়েট কৰিম নহোৱালৈকে
অলপ সময় লৈ আছে হৈ গৈছে ৰেডি টু ইউজ আমি এটো ক্লোজ কৰি দিম এতিয়া আমি ডিভাইসটো ডিসকানেক্ট কৰি দিম ওকে আমি ডিভাইসটো ডিসকানেক্ট কৰিলো ডিসকানেক্ট কৰাৰ পিছত আকৌ আমি কানেক্ট কৰিম এতিয়া আমি এটো টেস্ট কৰিম যে আমি ড্ৰাইভাৰ যেটো ইনষ্টল কৰিছো এটো আমাৰ সাকসেসফুল হয় না নহয় তাৰ কাৰণে এটা আমি ব্ৰাউজাৰ ওপেন কৰিলো ওপেন কৰাৰ পিছত আমি CSC ৰেজিষ্ট্ৰেচনত যাম CSC registration CSC registration my account এটা আমি CSC ID putting করি captcha 054298 submit এতে কি কইছে kindly provide your consent to proceed with the authentication request এটি আমি টিক মার্ক দিম এতে টিক মার্ক দি আমি স্টার্ট ক্যাপচারত ক্লিক করি আমি এটা ফিঙ্গারপ্রিন্ট দিম এই সব খুলি গৈছে মানে ইয়াৰ দ্বাৰা এইটো বোঝা যায় যে এটো সাকসেসফুল ইনস্টল হৈ গৈছে তো বন্ধুসকল ভিডিওটো কেনেকুৱা লাগিলে যদি ভাল লাগে এটা লাইক দিব আৰু সাবস্ক্ৰাইব কৰিবৰ লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি অলত ক্লিক কৰিব যাতে মই আপলোড কৰা প্ৰত্যেকটো ভিডিওৰ নোটিফিকেশনটো আপোনালোকে অতি সোনকালে পাই যায় আকৌ লগ পাম নতুন এটা ভিডিওত নতুন এটা টপিক লৈ